অভিনব এখন দলং। দীঘলীয়া এই বাঁহৰ দলংখনত নাই এটাও খুঁটা। ধেমাজিত নিৰ্মাণ কৰা হৈছে এখন উলমা দলং। পানী বাঢ়িলেও ভাগি পৰাৰ আশংকা নথকাকৈ অভিনব পদ্ধতিৰে নিৰ্মাণ কৰা হৈছে এইখন দলং। মিচিং স্বায়ত্তশাসিত পৰিষদে নিৰ্মাণ কৰিছে এইখন দলং। 10 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছে উপঙা দলংখন। ধেমাজি জিলাৰ মেচাকি টঙানিত এই অভিনৱ দলং। উল্লেখযোগ্য যে অঞ্চলটোত প্ৰতি বছৰতেই দলং নিৰ্মাণ কৰা হয় যদিও বাৰিষা খৰচুতা নৈয়ে উটুৱাই নিয়ে দলং। ফলত প্ৰতি বছৰে বাৰিষা কালত জীয়াটো ভুগিবলগীয়া হয় অঞ্চলটোৰ ৰাইজে। অৱশেষত পৰীক্ষামূলকভাৱে এই বিকল্প পদ্ধতি উদ্ভাৱন কৰিছে মিচিং স্বায়ত্তশাসিত পৰিষদে। খালী PVC ড্ৰামেৰে নিৰ্মাণ কৰা হৈছে দলংখন। লক্ষণীয়ভাৱে পানী বাঢ়িলে দলংখন ওপৰলৈ উঠে আৰু পানী কমিলে দলংখনো তললৈ নামে। ফলত পানী বাঢ়িলেও দলংখনৰ কোনো ক্ষতি নহ'ব বুলিয়েই ধাৰণা কৰা হৈছে। মিচিং স্বায়ত্তশাসিত পৰিষদৰ এনে পদক্ষেপক প্ৰশংসা স্থানীয় ৰাইজৰ। মিচিং অট'নমাস কাউন্সিলৰ পৰা এইটো উপঙা দলংটো বনোৱাটো খুব ধন্যবাদ দিছোঁ। কিয় বনোৱা নাই এইটো আমিয়ে মানে দুঃখিত। সাধাৰণ দলং বনাবলৈ ইয়াত মানে যেনেকুৱা ধৰণৰ হেৰি আছে এইটো হাকো বনাইছিলোঁ বাঁহেৰে, কিন্তু এইটো পানী ডাঙৰ হ'লে উটুৱাই লৈ যায়। এতিয়া মানে এইটো যিটো নেকি উপঙা দলংখন বনাইছে, এই উপঙা দলংখন এতিয়া খুব উন্নত হৈছে। পৰিষদৰ ব্যতিক্ৰমী পদক্ষেপক ছ'চিয়েল মিডিয়া যোগে প্ৰশংসা ধেমাজিৰ বিধায়ক তথা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ। যদিহে এই দলংখনৰ প্ৰচেষ্টা সফল হয় তেনেহ'লে বানাক্ৰান্ত বিভিন্ন এলেকাত অস্থায়ী দলং নিৰ্মাণৰ বাবে এক আদৰ্শ হ'ব পাৰে ধেমাজিৰ এইখন উলমা দলং। ধেমাজিৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট হিৰোমণিৰ সৈতে ৰাজীৱ দেউৰী, প্ৰাগ নিউজ।